সময়ত কাম কাজ কৰা প্লেনিংবিলাক প্ৰপাৰলি ল'ব নোৱাৰাৰ কাৰণে আজি বহুত লাজ পাইছে। সেইকাৰণে বহুত কথা তেখেতসকলে আবুল তাবুল বকি আছে। কিন্তু আমাৰ ফ'কাছটো হৈছে বিজেপি UPPL ইয়াত যিটো চৰকাৰ চলি আছে, BTR অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠীৰ ৰাইজৰ উন্নয়নৰ কাৰণে আমি কাম কৰিম, আৰু সেইটো কণ্টলি এটা ফ'কাছ, এটা দৃষ্টিৰে এটা আমি কাম কৰাৰ কাৰণে আগবাঢ়ি আছোঁ। হৈছে আগতো গণতন্ত্ৰ কোনে হত্যা কৰিছিল, বন্দুক বাৰুদ মাৰা মাৰি কোন সময়ত হৈ আছিলে? আমাৰ সময়তো হোৱা নাই। সাংবাদিককো গুলি মাৰা হৈছিলে কোকৰাঝাৰত, কোন সময়ত হৈছিলে? তেতিয়া কাৰ চৰকাৰ আছিলে? UPPLটো তেতিয়া জন্মই হোৱা নাছিলে। কাৰ সময়ত কোকৰাঝাৰত সাংবাদিক গুলি মাৰিলে? কাৰ সময়ত বহুত মানুহ মাষ্টৰ প্ৰফেচাৰবিলাকক হত্যা কৰা হ'ল? এইবিলাক আৰু কৈ লাভ নাই। আজিৰ সময়ত আমি শান্তি বিচাৰোঁ, উন্নয়ন বিচাৰোঁ, আৰু আজি BPFৰ কোনো মৰেল ৰাইট নাই UPPLৰ ওপৰত এলিগেশ্যন কৰাৰ কাৰণে। যিটো দুৰ্নীতি হৈছে, যিটো মানে জাতি জনগোষ্ঠীৰ মাজত যিবিলাক সংঘাত হৈছে, প্ৰত্যেকটো সমস্যা তেখেতসকলৰ সময়ত হৈছে। আৰু এতিয়া আমাৰ শান্তি এটা পৰিৱেশত সকলো জাতি জনগোষ্ঠী মিলি ভালকৈ চলি থকাৰ কাৰণে BPFৰ মানুহবিলাকে টোপনি অহা নাই আৰু কি আছে সেইটো আমি কাণ দিব নালাগে। আমাক ভাল শিক্ষা লাগে, আমাক সংস্থাপন লাগে, আমাৰ সেই কৰিব লাগে। এইবিলাক আঁচনি আমি লৈ আছোঁ, আৰু এতিয়া আমি টিচাৰসকলক ইতিমধ্যে এপইণ্টমেণ্ট দিলোঁ, 99 এপইণ্টমেণ্ট দিবলৈ গৈ আছোঁ। আৰু তাত মই কৈছোঁ কি, আঠানা পইচাও আগৰ চৰকাৰৰ দিনত তেখেতসকলৰ পৰা হাজাৰ হাজাৰ টকা ঘোচ লৈ থৈ গ'ল। আমি জানো প্ৰুফ দিব লাগিলে নামসহ দিব পাৰোঁ আমি, কিন্তু আমি দিবলৈ বিচৰা নাই। কিন্তু আমাৰ চৰকাৰত আমি কৈছোঁ যে 99ৰ শিক্ষকসকলক আঠানাও পইচা দিব নালাগে। কোনোবা যদি আঠানাও পইচা দিয়ে তাক চাকৰি নিদিওঁ বুলি কৈছোঁ মই। আমাৰ ষ্টাইলততো চৰকাৰ চলোৱা নাই অন্ততঃ। হাগ্ৰামাৰ সময়ত মানে বিষয়াবিলাকক বোলে দৰ্জাৰ ভিতৰত লৈ যাই পিটিছিলে, দৰ্জা মাৰি পেলাই। বিভিন্ন কথাবিলাক আমি শুনি আছোঁ এই সময়ত কি হৈছে কি হোৱা নাই। এপছুৰ ষ্টাইলতে চলক বা কিবা ষ্টাইলতে চলক, কিন্তু হাগ্ৰামাৰ ষ্টাইলত মই চৰকাৰ নচলাওঁ, এইটো সঁচা। কাকো দাবী ধমকি দিব নোৱাৰোঁ, আৰু মানুহক প্ৰেছাৰত ৰাখি মই কেতিয়াও ৰাজনীতি নকৰোঁ। মানে মোক কি কাৰণত আক্ৰমণ কৰিছে, ইমান দিন আপোনালোকে সাংবাদিকতা কৰিলে, যি সময়ত মই এফচু প্ৰেছিডেণ্ট আছিলোঁ তেতিয়া জানো মোক আক্ৰমণ কৰা নাছিলে। চ' তেখেতসকলৰ BPFৰ এটাইহে মানে টাৰ্গেট আছে, তেখেতসকলে মোক লৈ টোপনি নাযায়। মই আগতে ছাত্ৰ সংগঠনত থকাটো টোপনি যোৱা নাছিলে, আৰু এতিয়া পলিটিক্সত আহিলোঁ আৰু বেছি টোপনি নোহোৱা হৈছে। মোৰ লক্ষ্যটো কিন্তু BPF নহয়, আপোনালোকক মই স্পষ্ট কৈছোঁ। মোৰ লক্ষ্যটো না হাগ্ৰামা, না BPF, না ৰিহন, না XYZ। মোৰ লক্ষ্যটো হৈছে বড়োলেণ্ডৰ অহা 4 বছৰৰ ভিতৰত 35 লাখ জনসাধাৰণক ভাল এটা পৰিৱেশত লৈ যাব লাগে। শিক্ষা, দীক্ষা, নিৰাপত্তা, মাটি বাৰীৰ সমস্যা, আমাৰ খিলঞ্জীয়াসকলৰ প্ৰত্যেকটো সমস্যা সমাধান কৰি ভাল BTR এটা ৰাইজক উচৰ্গা কৰি দিব লাগে, সেইটোৱে মোৰ লক্ষ্য। কাম কৰিব লাগে, আৰু এতিয়া তেখেতসকলে ৰাজপথলৈ আহিব বিচাৰিছে। তো ইয়াতে বুজি পায় যে আজি 17 বছৰত ৰাইজৰ কাৰণে একো কৰিব নোৱাৰিলে, এতিয়া পৰিৱেশটো নষ্ট কৰিব বিচাৰিছে। আৰু সেইবিলাকত কোনো ভুল নাযায়, মানুহে চব গম পায়। এনেকুৱা নতুন ছাত্ৰ সংগঠনত তাত কোন ইঞ্জিনিয়াৰ আছে, তাত কোন মানে ডিজাইনাৰ আছে, সেইবিলাক চব বুজি পায়, আৰু সেইবিলাক কাম কৰিব পৰা মানুহ নহয়।